হাইস্কুল শিক্ষান্ত পৰীক্ষাত সফলতে উত্তীৰ্ণ হ'ল বৰবিটা নয়পাৰা গাঁৱৰ বিদ্যুৎ অধিকাৰীয়ে। বিদ্যুৎ অধিকাৰীৰ দেউতাক এজন দিন হাজিৰা কৰে আৰু দিন হাজিৰা কৰিও পুত্ৰক পঢ়া শুনা কৰাইছিল আৰু বিদ্যুৎ অধিকাৰী পৰাৰ কাৰণে এখন টেবুলো নাই। তাৰ মাজতো সংগ্ৰাম চলাই এইবাৰ সফলতে উত্তীৰ্ণ হ'ল প্ৰথম বিভাগত আৰু 73 নম্বৰ লাভ কৰিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া পৰিয়ালৰ মাজত আনন্দ যদিও আহিছে কিন্তু এতিয়া পৰিয়ালৰ মাজত যথেষ্ট প্ৰত্যাহ্বান হ'বলগীয়া হৈছে। প্ৰথমে মই বিদ্যুৎ অধিকাৰীৰ ওচৰত আহিছোঁ। তোমাৰ যি হাইস্কুল শিক্ষান্ত পৰীক্ষাত এখন চৰকাৰী বিদ্যালয়ত পৰিছিলা, তাৰ মাজতো এনেকুৱা সফলতাৰে উত্তীৰ্ণ হ'লা, কেনেকুৱা অনুভৱ আৰু কি ক'বা? মই ভালে পাইছোঁ আৰু, ভাল অনুভৱেই হৈছে মোৰ, মানে ভালদৰে উত্তীৰ্ণ হ'লোঁ আৰু অলপ হ'ব পাৰিলোঁ হয়, কিন্তু মই যিখিনি কষ্ট কৰিলোঁ তাৰো আগু আৰু বেছি কৰিব লাগিছিল বুলি মই ভাবোঁ। কিন্তু এই আৰু আমাৰ আৰ্থিক অৱস্থা ইমান ভাল নহয়, হয় টিউশ্যন লোৱা নাই। এই আমাৰ স্কুলৰ ছাৰ বাইদেউসকলে যিখিনি সহায় সহযোগিতা কৰিলে, ঘৰত আহিও দেখাই দিলে, পৰীক্ষাৰ সময়তো ধৰ ভালদৰে সহায় কৰিলে, তাৰ বাবে মই এইখিনি পাবলৈ সক্ষম। ছাৰসকলক মোৰ বহুত আন্তৰিক ধন্যবাদ। ছাৰসকলে ইমান কষ্ট কৰি মোক দেখাই শুনাই ভালদৰে পঢ়াল, তাৰ বাবে মই এইখিনি পাবলৈ সক্ষম। ছাৰসকলৰ সহায়ৰ অবিহনে এইখিনি সম্ভৱ নহ'ল হয়। আৰু এজন মাতৃ আছে, আপোনাৰ মাজত এতিয়া যথেষ্ট এটা প্ৰত্যাহ্বান আহিছে যিহেতু পুত্ৰ এটা ভাল ফলাফল লাভ কৰিছে, কিন্তু আপোনাৰ যে আৰ্থিক দুৰৱস্থা, আপোনাৰ থকা এখন ভাল ঘৰ নাই, পঢ়া ছাত্ৰ তাৰ আপোনাৰ ল'ৰাই পঢ়াৰ কাৰণে এখন টেবুল নাই, তাৰ মাজতো আপোনাৰ ল'ৰাই যি সংগ্ৰাম চলাইছিলে, কেনেকৈ সম্ভৱ হৈছিলে আৰু কেনেকৈ আপোনালোকে আগবাঢ়ি লৈ গ'লে? বহুত কষ্ট হৈছিল আৰু সংগ্ৰাম কৰোঁতে, বহুত ভাবি ভাবি হেৰি কষ্ট কৰি দিন হাজিৰা কৰি তাক হেৰি কৰিছিলোঁ আৰু। এই যিখিনি সুবিধা দিব পৰা লাগছিল সেইখিনি মই দিব নোৱাৰিলোঁ, সেইকাৰণে আজি ধৰে ইমান ভাল নহ'ল আৰু ৰিজাল্ট। যদি ব্যক্তিগত খণ্ডত বিদ্যালয়ত পঢ়িলা হয় আৰু অলপ ভাল হ'লে ভাল হ'ল হয়, টিউশ্যনো দিব টিউশ্যনো দিব পৰা নাই, টিউশ্যন দিব পৰা সামৰ্থ নাছিল নাছিল। এতিয়া ল'ৰাই এতিয়া যদি পঢ়িব বিচাৰে কেনেকুৱা ধৰণৰ ই কৰিব? পঢ়িব বিচাৰিলে আৰু বেলেগে যদি কিবা সহায় কৰে আৰু আমিও কষ্ট কৰিম আৰু, কৰি পৰা ইচ্ছা আছে আৰু অলপ কষ্ট কৰিব, কষ্ট কৰিম মানুহৰ ঘৰে ঘৰে আৰু কাম কৰিম। আপোনাৰ স্বামীয়ে কি কৰে? হাজিৰা কৰে, তাৰ ওই বিপলংগৰ নিচিনা, তাই কাণেৰে নুশুনে, হাতে কাণে দি বিপলংগ। আপোনালোকে কি ঘৰ পোৱা নাই? চৰকাৰী ঘৰ পোৱা নাই, দিয়া নাই, চৰকাৰী ঘৰো পোৱা নাই, পোৱা নাই। আপুনি যথেষ্ট কষ্ট কৰিবলগীয়া পাইছে? প্ৰত্যেক দিন মই বেলেগত কাম কৰোঁ, ঘৰত এনেকৈ চলোঁ আৰু। পোৱা নাই, পোৱা নাই, এইবাৰ সেই কৰিছোঁ পোৱা নাই, কিন্তু কোনো ধৰণৰ সুবিধা পোৱা নাই। দিন হাজিৰা কৰি চলি আছোঁ। বিদ্যুৎ অধিকাৰী এতিয়া কি পঢ়াম বুলি ভাবিছে? তাইতো ইঞ্জিনিয়াৰ পঢ়োঁ বুলি ভাবি আছে, এখন আমি সুবিধা দিব পাৰিলেহে তাই পঢ়োঁ, সেনেকুৱা ধৰণৰ কথা হৈছে আৰু। যথেষ্ট কষ্ট সফল হৈছে, কিন্তু এতিয়া যি পঢ়িম কি পঢ়িম বুলি ভাবিছে? মই ইঞ্জিনিয়াৰিং পঢ়িম বুলি আশা কৰিছোঁ, কিন্তু আৰ্থিক অৱস্থাৰ কাৰণে মই অলপ পিছ পৰি আছোঁ, তাকো মই পঢ়িম বুলি যদি কোনোবাই সহায় কৰে তাত মই পঢ়িবলৈ। মই এতিয়া চৰকাৰী স্কুলতে এডমিশ্যন ল'ম বুলি ভাবিছোঁ। নিশ্চয়কৈ ক'ব লাগিব, ইয়াত আছে বিদ্যুৎ অধিকাৰী আৰু বিদ্যুৎ অধিকাৰীয়ে যথেষ্ট কষ্ট কৰিছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত তেখেতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত সফলতে প্ৰথম বিভাগত উত্তীৰ্ণ হয় আৰু আৰ্থিক দুৰ্বলতাৰ মাজতো তেখেতে হেঙাৰ হ'ব নোৱাৰে তাৰে প্ৰমাণ কৰি দেখালে বিদ্যুৎ অধিকাৰী। আৰু এই টাইমটোৰ আমি ইয়াৰ পৰিৱেশ দেখালোঁ, বিদ্যুৎ অধিকাৰী ঘৰখনৰ পৰিৱেশে দেখালোঁ আৰু বিদ্যুৎ অধিকাৰী সঁচাকৈ একদম অতি দৰিদ্ৰ ঘৰৰ ল'ৰা, কিন্তু তাৰ মাজতো সংগ্ৰাম যে অব্যাহত ৰাখিছিল আৰু বিদ্যুৎ অধিকাৰী ভৱিষ্যত জীৱন আমি টাইমটোৰ পৰা উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। Thank you.